হেল্ল' এভৰিওৱান, মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজিৰ ভিডিঅ'টো মই পাকঘৰৰ পৰাই আৰম্ভ কৰিলোঁ আৰু আজি মই আপোনালোকৰ লগত এখন খুব ধুনীয়া ৰেচিপি শ্বেয়াৰ কৰিব ওলাইছোঁ। আৰু ৰেচিপিখনৰ নাম হৈছে আলুৰ দম। আৰু আমি সকলোৱে আলুৰ দম খাই ভালেই পাওঁ, বিশেষকৈ মোৰ খুবেই প্ৰিয়। আৰু সেয়েহে আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আৰু প্ৰথমতে মই কেইটামান আলু কাটি লৈছোঁ। ৰাতিপুৱাৰ ভাগত আমাৰ পাকঘৰত চাহ খুব কমেই চলে। আমি কেতিয়াবা হালধিৰ ৰস খাওঁ আৰু কেতিয়াবা কমলা টেঙা এনেদৰে চেপি তাত অলপ নিমখ আৰু অলপ মৌ সানি পেলাই খাওঁ। আপোনালোকে বাৰু খায়নে? আৰু এতিয়া বলক আমি মাইকীহঁতক অলপ খাবলৈ কিবা দি আহোঁ। সিহঁতে খুব ৰখি থাকে ৰাতিপুৱা আৰু এইখিনি সময় মোৰ খুব বেছি প্ৰিয়। মই যেতিয়া সিহঁতৰ কাৰণে খাদ্যলৈ যাওঁ, চাবচোন ইমান ধুনীয়াকৈ সিহঁতে চিট বুলি ক'লে বহি দিয়ে। মই আপোনালোকক দেখাই আছোঁ, ৰ'ব। ঘৰত আচলতে পোহনীয় জীৱ জন্তুবোৰ থাকিলে খুব বেছি ভাল লাগে আৰু সিহঁতক মানে আমি ৰাতি ৰৈ যোৱা বস্তুবোৰ দিব পাৰোঁ। এতিয়া বলক আকৌ আমি কিচেনলৈ ঘূৰি যাওঁ। এয়া মই ধুনীয়াকৈ আলু কেইটামান কাটি লৈছোঁ, অলপ ধনিয়া, অলপ আদা আৰু জলকীয়া লৈছোঁ। আৰু এয়া হৈছে জিৰা গুড়া, তাৰপিছত ধনিয়া পাউডাৰ, তাৰপিছত জলকীয়া গুড়ি, এনেদৰে চবখিনি লৈছোঁ। এয়া মায়ে আলুকেইটা ধুনীয়াকৈ কাটিছে। চ' প্ৰথমতে আপোনালোকে তেলত বস্তুখিনি ভাজি ল'ব আৰু একদম চিম্পল হয় বনাবৰ কাৰণে ৰেচিপিটো। তাৰপিছত আলুখিনি আপোনালোকে এনেকৈ ভাজি ল'ব অলপ আৰু তাৰপিছত এটা এটাকৈ গোটেইখিনি মছলা এড কৰি দিব। হালধি, নিমখ আৰু মই যিমানখিনি মছলা আপোনালোকক দেখাইছোঁ সেইখিনি দি দিব আপোনালোকে এড কৰি। চ' গোটেইখিনি মছলা দিয়াৰ পিছত অলপ সময় আপোনালোকে লাৰি থাকিব। 5 মিনিটমানৰ পিছত ধুনীয়াকৈ তাত গৰম পানী এড কৰি দিব। আৰু তাৰপিছত কাটি থোৱা ধনিয়া আৰু জালুকৰ গুড়িখিনি লাষ্টত দি দিব।
গতিকে আপোনালোকেও ঘৰত ধুনীয়াকৈ বনাব আৰু মোক কমেণ্ট ছেকশ্যনত জনাব কেনেকুৱা লাগে খাই। আৰু এই ৰেচিপিখন আচলতে ভাতৰ লগতো খাব পাৰে আৰু ৰুটিৰ লগতো খুব বেছি ধুনীয়া লাগে খাই। গতিকে থেংক ইউ ছ' মাছ ভিডিঅ'টো চোৱাৰ বাবে, আৰু নেক্সট ভিডিঅ'ত লগ পাম। আপোনালোকে প্লিজ ট্ৰাই কৰিব ৰেচিপিটো কেনেকুৱা লাগে। থেংক ইউ।